সুদীৰ্ঘ 118 বছৰ পিছত অসমত জন্ম পৰিভ্ৰমী তথা দুষ্প্ৰাপ্য মাণ্ডাৰিন হাঁহৰ পোৱালি। অসমৰ জৈৱ বৈচিত্ৰ্য সোগা কৰি অসম ৰাজ্যিক চিৰিয়াখানাত চলিত বছৰৰ 24 মে'ত জন্ম হয় এই তিনিটা দুষ্প্ৰাপ্য মাণ্ডাৰিন হাঁহৰ পোৱালি। বিগত বৰ্ষৰ 16 মে'ত মাইচুৰৰ চিৰিয়াখানাৰ পৰা জন্তু বিনিময়ৰ জৰিয়তে অসম ৰাজ্যিক চিৰিয়াখানালৈ অনা হৈছিল পৰিভ্ৰমী মাণ্ডাৰিন হাঁহৰ দুটা পোৱালি, যি দুটা পোৱালিৰ পৰা 24 মে'ত অসম ৰাজ্যিক চিৰিয়াখানাত জন্ম হয় আন তিনিটা মাণ্ডাৰিন হাঁহৰ পোৱালি। আৰু এই খবৰ ৰাজ্যজুৰি বিয়পি পৰাৰ পাছতেই মাণ্ডাৰিন হাঁহৰ পোৱালিকেইটাক লৈ চলিছে ব্যাপক চৰ্চা, কিয়নো বিশেষকৈ চাইনা, ইষ্ট এছিয়া, মংগোলিয়াত লাভ কৰা এই দুষ্প্ৰাপ্য প্ৰজাতিৰ হাঁহবিধ তিনিচুকীয়া জিলাৰ মাগুৰি আৰু মতাপুং বিলত প্ৰথমে পৰিলক্ষিত হৈছিল যদিও সময়ৰ গতিত পুনৰ হেৰাই গ'ল এই হাঁহবিধ। আৰু তাৰ পিছত শেহতীয়াকৈ অসম ৰাজ্যিক চিৰিয়াখানাত জন্ম হয় এই তিনিটা মাণ্ডাৰিন হাঁহৰ পোৱালি। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো সামাজিক মাধ্যমযোগে এই খবৰ প্ৰকাশ কৰি লিখে, নতুন তোমালোকক স্বাগতম। এই সুখবৰ পোৱাৰ পিছতে আনন্দ প্ৰকাশ অসম ৰাজ্যিক চিৰিয়াখানা কৰ্তৃপক্ষৰো। 23 মে' 2024ত আমি তিনিটা পোৱালি পালোঁ, ডাকলিং পালোঁ। এইটো আপোনাৰ চাইনা, মংগোলিয়া, ইষ্ট এছিয়াত পোৱা যায়। 118 বছৰ আগত এবাৰ আছিলে আগতে, তাৰপিছত আমি পাইছোঁ 2021 চনত ৱাইল্ডত তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ মাগুৰি আৰু মটপুং বিলত পোৱা গৈছিলে এই বাইটো পৰিভ্ৰমী চৰাই। কালাৰৰ এটা বৈশিষ্ট্য আছে মতাবিলাকৰ, ইট ইজ কালাৰফুল ৰেড বিল উইথ পাৰ্পল অৰেঞ্জ কালাৰ ইনফ্লামেজ, কালাৰটো বৰ ধুনীয়া। হয়তো আৰু কেইটামান দিনৰ পিছতেই অপেক্ষাৰ অন্ত পৰিব ৰাজ্যবাসীৰ। শীঘ্ৰেই দুষ্প্ৰাপ্য প্ৰজাতিৰ এই হাঁহৰ পোৱালিকেইটা কিছু পৰিমাণে ডাঙৰ হ'লেই বিৰল পক্ষী দৰ্শনৰ অভিজ্ঞতা লাভ কৰিব পাৰিব দেশী বিদেশী প্ৰতিগৰাকী পৰ্যটকে। অসীম দত্তৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সুদীৰ্ঘ 118 বছৰ পিছত অসমত জন্ম পৰিভ্ৰমী তথা দুষ্প্ৰাপ্য মাণ্ডাৰিন হাঁহৰ পোৱালি। অসমৰ জৈৱ বৈচিত্ৰ্য সোগা কৰি অসম ৰাজ্যিক চিৰিয়াখানাত চলিত বছৰৰ 24 মে'ত জন্ম হয় এই তিনিটা দুষ্প্ৰাপ্য মাণ্ডাৰিন হাঁহৰ পোৱালি। বিগত বৰ্ষৰ 16 মে'ত মাইচুৰৰ চিৰিয়াখানাৰ পৰা জন্তু বিনিময়ৰ জৰিয়তে অসম ৰাজ্যিক চিৰিয়াখানালৈ অনা হৈছিল পৰিভ্ৰমী মাণ্ডাৰিন হাঁহৰ দুটা পোৱালি, যি দুটা পোৱালিৰ পৰা 24 মে'ত অসম ৰাজ্যিক চিৰিয়াখানাত জন্ম হয় আন তিনিটা মাণ্ডাৰিন হাঁহৰ পোৱালি। আৰু এই খবৰ ৰাজ্যজুৰি বিয়পি পৰাৰ পাছতেই মাণ্ডাৰিন হাঁহৰ পোৱালিকেইটাক লৈ চলিছে ব্যাপক চৰ্চা, কিয়নো বিশেষকৈ চাইনা, ইষ্ট এছিয়া, মংগোলিয়াত লাভ কৰা এই দুষ্প্ৰাপ্য প্ৰজাতিৰ হাঁহবিধ তিনিচুকীয়া জিলাৰ মাগুৰি আৰু মতাপুং বিলত প্ৰথমে পৰিলক্ষিত হৈছিল যদিও সময়ৰ গতিত পুনৰ হেৰাই গ'ল এই হাঁহবিধ। আৰু তাৰ পিছত শেহতীয়াকৈ অসম ৰাজ্যিক চিৰিয়াখানাত জন্ম হয় এই তিনিটা মাণ্ডাৰিন হাঁহৰ পোৱালি। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো সামাজিক মাধ্যমযোগে এই খবৰ প্ৰকাশ কৰি লিখে, নতুন তোমালোকক স্বাগতম। এই সুখবৰ পোৱাৰ পিছতে আনন্দ প্ৰকাশ অসম ৰাজ্যিক চিৰিয়াখানা কৰ্তৃপক্ষৰো। 23 মে' 2024ত আমি তিনিটা পোৱালি পালোঁ, ডাকলিং পালোঁ। এইটো আপোনাৰ চাইনা, মংগোলিয়া, ইষ্ট এছিয়াত পোৱা যায়। 118 বছৰ আগত এবাৰ আছিলে আগতে, তাৰপিছত আমি পাইছোঁ 2021 চনত ৱাইল্ডত তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ মাগুৰি আৰু মটপুং বিলত পোৱা গৈছিলে এই বাইটো পৰিভ্ৰমী চৰাই। কালাৰৰ এটা বৈশিষ্ট্য আছে মতাবিলাকৰ, ইট ইজ কালাৰফুল ৰেড বিল উইথ পাৰ্পল অৰেঞ্জ কালাৰ ইনফ্লামেজ, কালাৰটো বৰ ধুনীয়া। হয়তো আৰু কেইটামান দিনৰ পিছতেই অপেক্ষাৰ অন্ত পৰিব ৰাজ্যবাসীৰ। শীঘ্ৰেই দুষ্প্ৰাপ্য প্ৰজাতিৰ এই হাঁহৰ পোৱালিকেইটা কিছু পৰিমাণে ডাঙৰ হ'লেই বিৰল পক্ষী দৰ্শনৰ অভিজ্ঞতা লাভ কৰিব পাৰিব দেশী বিদেশী প্ৰতিগৰাকী পৰ্যটকে।
অসীম দত্তৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।